idolo. No? एटू टन कर एक टन बात हो ठीक है मैं 752 लो जाऊं हां सीनियर Oh, sim, isso. চক সাংবাদিক হলো যদিও কৃষিৰ লগত জড়িত হ'ব পাৰোঁ কাৰণ আমি আমাৰ পৰিয়ালটোৱে আমি কৃষিৰ লগত জড়িত আছিলোঁ আৰু দেউতাও আছিলে আৰু মই এইটোৱে জানো যে আমি সমাজ সেৱা কৰাৰ লগতে নিজৰ জীৱিকাৰ কাৰণে আমি কৃষি কৰ্ম কৰিব পাৰোঁ আৰু কৃষিৰ জৰিয়তেও আমি নিজে আত্মনিৰ্ভৰশীল হ'ব পাৰোঁ বুলি মই ভাবোঁ আৰু এইকাৰণে আমি উঠি অহা প্ৰজন্মক এই পথ দেখুৱাবৰ কাৰণে আজি মই এই কৃষিৰ লগত জড়িত হৈ পৰিছোঁ ইয়াত 10-12 বিঘামান হ'ব মোৰ আৰু যোৱা বছৰৰ পৰা মই কৃষি কাৰ্য আৰম্ভ কৰিছোঁ আৰু ইয়াত মোৰ প্ৰায় 3-4 জনমান পৰিয়াল মানে জড়িত হৈ আছে তেওঁলোকৰ লগতে মোৰ পৰিয়ালটো ইয়াত মানে যথেষ্টখিনি আমি এই কৃষিৰ জৰিয়তে আমি পোহপাল দি আছোঁ বছৰি কিমান উপাৰ্জন বছৰি মানে যোৱাবাৰ আমি আৰম্ভণি কৰিছিলোঁ যোৱাবাৰ আমাৰ বিশেষ লাভ নহ'ল যদিও এইবাৰ আমি যথেষ্টখিনি আমি প্ৰডাকশ্যন কৰিছোঁ কিন্তু এতিয়ালৈকে বিক্ৰী হোৱা নাই বিশেষকৈ যিটো বস্তুৰ মানে মূল্য বৃদ্ধি হৈছে যদিও আমাৰ কৃষকসকলৰ শাক পাচলিবিলাক
এতিয়ালৈকে আমি উচিত মূল্য পোৱা নাই। সেইকাৰণে ইয়াত তেওঁলোকে 10 টকা মূলা, 10 টকা আপোনাৰ লাই শাক ইয়াৰ পৰা নিয়ে, কিন্তু বজাৰত 40 টকা 50 টকাকৈ বিক্ৰী কৰে। কিন্তু সেই ক্ষেত্ৰত জিলা প্ৰশাসনেও হওক বা বিভাগীয় বিষয়াসকলেও মানে অলপ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি মই ভাবোঁ। যিহেতু আমি যথেষ্টখিনি ইয়াত টকা পইচা খৰচ কৰিছোঁ, কিন্তু তাৰ হিচাপত আমি যিমান পাব লাগে কৃষকসকল ইমান এতিয়াও পোৱা নাই। কৃষি বিভাগটো এতিয়া আৰু ধোঁৱা চাঙত আছে বুলি ক'লেও বেয়া নহয়, কাৰণ যিহেতু চৰকাৰখনে কৈছে যে আমি কৃষকসকলৰ কাৰণে যথেষ্ট কৰিছোঁ, কিন্তু আজিৰ তাৰিখত তেওঁলোকে সেই কৃষক নিধি যোজনা আঁচনিত 2000 টকা দিছে, কিন্তু তাতকৈ তেওঁলোকে আমাৰ পথাৰবিলাকত কৃষকসকলৰ পানী যোগান আঁচনিটো নাই দিয়া, আৰু আমাৰ যিবিলাক আমাৰ দৰকাৰী প্ৰয়োজনীয় বস্তু ধৰক স্প্ৰে মেচিন সেইখিনিও নাই। গতিকে আমি এতিয়া চৰকাৰক আমি দিছে বুলি কি ক'ম? তাৰপিছত আমাৰ কৃষকসকলৰ কাৰণে এটা বজাৰ নাই। এতিয়া বিভিন্নজনে আমি দেখোঁ, প্ৰতিবাদ কৰাও দেখোঁ, বিভিন্নজনৰ বিভিন্ন মন্তব্য শুনো যে বজাৰ আমাৰ, পথাৰ আমাৰ। কিন্তু আমাৰ পথাৰ আমাৰ হ'লে কি হ'ব? বজাৰ নাই, ভাল বজাৰ এখন নাই। কাৰণ আমি কৃষকসকলে যেতিয়া আমাৰ মানে প্ৰডাকশ্যন কৰা, উৎপাদন কৰা যিবিলাক সামগ্ৰী, সেই বস্তুখিনি যদি আমি উচিত মূল্য নাপাওঁ, তেতিয়াহ'লে আমাৰ, আমি এনেই চিঞৰি থাকিলে নহ'ব নহয় বজাৰ আমাৰ, পথাৰ আমাৰ বুলি। গতিকে এই ক্ষেত্ৰত আমাক চৰকাৰে, বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৃষকসকলৰ, বিশেষকৈ অকল আমাৰ বুলি নহয় গোটেই অসমৰ কৃষকসকলৰ কাৰণে অলপ যাৱতীয় ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰক, মই তাকে অনুৰোধ জনাইছোঁ।